eu não tenho que calma aqui, vou matar. Eu vou só reoitar. Ali, Mongolia, a mulher vai ver. Vamos botar a esposa de boi com o cabelo no caru. Deixa de amar. Dina, sorte. Rei Daniel, você é o que não é falar nisso aqui. Agora tem amar nisso aqui. De boi, lá de boi. Mui kaman di mahu daya kadai kau jaya kau mukhang dekhan hantar kau kori kau mui sabi hina kau kori. Kini tu mui kaman di mahu daya aji ni zai usah ni di sema kau hantar habaloi. Kianu tehet eh unik kau di dia mak dia kau tu kina kau hasil. Kini tu kami habis silu eh kami alu sana mengambil zam. Amak tehet adon ni sana boleh sah hat pasti dan hat sah dua dan pas sah hat tak pahat tu gerak kita pas kau boleh tehet amak obinan dan di bawah. Kini tehet eh kau tan nak kau le tehet amak tak kau hasil. Kami jadiya morigan log kau hasil tehet ni zai মুকছিল যে হয় বিভাগীয় মন্ত্রীক মই কম আপোনালোকক সাবলৈ কিন্তু বিভাগীয় মন্ত্রীয়ে আবুল তাবুল হে কথা কৈ থাকিলে হয় আমি তেখেতৰ আবুল তাবুল কথা সহ্য কৰিছো কিয়নো তেওঁ শিক্ষামন্ত্রী হোৱা মাত্ৰ এবছৰহে হৈছে কিন্তু আমি 2030 চনৰ পৰা এই শিক্ষা জগতৰ লগত কাম কৰি আছো শিক্ষা জগতৰ টুটল লগা অৱস্থা যেনেকৈ হৈছিল যেতিয়া গুণগত মানদণ্ড নাইকিয়া হৈছিল সেই সময়ৰ পৰা আমি এই গুণগত মানদণ্ড দি দি শিক্ষাৰ ভেটি মানে বৃদ্ধি কৰিছো শিক্ষাৰ ভেটি গঢ়ি তুলিছো কিন্তু আজি 12 চনত তেতুতিনসকলে আমি গঢ়ি থোৱা শিক্ষাৰ ভেটি তেতিয়া মূল ঘৰ বনাই আছে আৰু আমাক এতিয়া বাহিৰ কৰিব বিচাৰিছে সেইদিনা মুখ্যমন্ত্রী মহোদয় নিজে কৈছে যে তেতুতিন হলে চাকৰি নহয় কিন্তু সেই কথা তেখেতে জেনেৰেল তেতৰ লগত মিলাওক জেনেৰেল তেখেতক প্ৰযোজ্য কৰক কিন্তু আমাৰ ইউনিক আইডি বিশেষ তেতুতিনসকলক সেই কথা আমি কেতিয়াও মানি ল'লোঁ তেখেতে আমাক দিনা স্বত্তে সেই জেনেৰেল তে উত্তীৰ্ণসকলৰ নিযুক্তি আগতেই আমাক নিযুক্তি দিবই লাগিব দিবই লাগিব আমাৰ দাবী নহ'লে আমি সকলোৱে সমূহীয়াভাৱে ব্ৰহ্মপুত্ৰত আত্মজাহ দিবলৈ কোনো কাপোৰ নকৰোঁ বিভাগীয় মন্ত্ৰীয়ে আবুল তাবুলহে কথা কৈ থাকিলে হয় আমি তেখেতৰ আবুল তাবুল কথাও সহ্য কৰিছোঁ কিয়নো তেওঁ শিক্ষামন্ত্ৰী হোৱা মাত্ৰ এবছৰহে হৈছে আমি সকলোৱে সমূহীয়াভাৱে ব্ৰহ্মপুত্ৰত আত্মজাহ দিবলৈ কোনো কাপোৰ নকৰোঁ মুখ্যমন্ত্রী মহোদয়ে সদায় কয় যে অসমখন এখন শান্ত অসম কৰিম সমস্যাবিহীন অসম কৰিম কিন্তু মুখ্যমন্ত্রী মহোদয়ে আজি নিজেই উচাটনি দিছে আমাক অশান্ত হবলৈ কিয়নো তেখেতে ইউনিক আই ডি দি আমাক বিশাখ কেট উত্তীর্ণ কৰাইছিল কিন্তু আমি ভাবিছিলো এই আমি আলোচনা মৰমে যাম আমাক তেখেতে আদৰণি জনাব যে 667 জন সেই 14,577 গৰাকীৰ ভিতৰত পাছ কৰিব হৈছে তেখেতে আমাক অভিনন্দন দিব কিন্তু তেখেতে সেই কথা নকৰিলে তেখেতে মাত্ৰ কৈছিল আমি যেতিয়া মৰিগাঁও ব্লক কৰিছিলোঁ তেখেতে নিজেই মোক কৈছিল যে হয় বিভাগীয় মন্ত্রীক মই কম আপোনালোকক চাবলৈ কিন্তু বিভাগীয় মন্ত্রীয়ে আবুল তাবুলহে কথা কৈ থাকিলে হয় আমি তেখেতৰ আবুল তাবুল কথাও সহ্য কৰিছোঁ কিয়নো তেওঁ শিক্ষামন্ত্রী হোৱা মাত্ৰ এবছৰহে হৈছে কিন্তু আমি 2030 চনৰ পৰা এই শিক্ষা জগতৰ লগত কাম কৰি আছো শিক্ষা জগতৰ টুটল লগা অৱস্থা যেনেকৈ হৈছিল যেতিয়া গুণগত মানদণ্ড নাইকিয়া হৈছিল সেই সময়ৰ পৰা আমি এই গুণগত মানদণ্ড দি দি শিক্ষাৰ ভেটি মানে বৃদ্ধি কৰিছোঁ শিক্ষাৰ ভেটি গঢ়ি তুলিছোঁ কিন্তু আজি 12 চনত তেতুতিনসকলে আমি গঢ়ি থোৱা শিক্ষাৰ ভেটি তেতিয়া মূল ঘৰ বনাই আছে আৰু আমাক এতিয়া বাহিৰ কৰিব বিচাৰিছে সেইদিনা মুখ্যমন্ত্রী মহোদয়ে নিজে কৈছে যে তেতুতিন হলে চাকৰি নহয় কিন্তু সেই কথা তেখেতে জেনেৰেল তেতৰ লগত মিলাওক জেনেৰেল তেখেতক প্ৰযোজ্য কৰক কিন্তু আমাৰ ইউনিক আই ডি বিশেষ তেতুতিনসকলক সেই কথা আমি কেতিয়াও মানি ল'লোঁ তেখেতে আমাক দিনা স্বত্তে সেই জেনেৰেল তে উত্তীৰ্ণসকলৰ নিযুক্তি আগতেই আমাক নিযুক্তি দিবই লাগিব দিবই লাগিব আমাৰ দাবী নহ'লে আমি সকলোৱে সমূহীয়াভাৱে ব্ৰহ্মপুত্ৰত আত্মজাহ দিব